পাঁচজন দেহরক্ষী লৈ বিবেক অগ্নিহোত্রীৰ মর্নিং ওয়াক। সোশ্যাল মিডিয়াত সমালোচনা বিবেক অগ্নিহোত্রীক। বিবেক অগ্নিহোত্রীক মানুহে ভাল নোপোৱা হল। সোশ্যাল মিডিয়াত ফটো দিলেই সমালোচনাৰে থকা সৰকা। বিবেক অগ্নিহোত্রী দ্য কাশ্মীৰ ফাইলছৰে দেশজুৰি খলকনি লগোৱা বিবেক অগ্নিহোত্রী। এইবাৰ অগ্নিহোত্রীক দেখা গ'ল এই ৰূপত। এনেকৈ আগে পিছে দেহৰক্ষী লৈ প্ৰাতঃভ্ৰমণৰ বাবে ওলাল পৰিচালকগৰাকী। কলা হুডি, কলা পেণ্ট, ছানগ্লাছ লগাই প্ৰাতঃভ্ৰমণলৈ ওলাল অগ্নিহোত্রী। এই ভিডিঅ' টুইটাৰত আপলোড কৰিলে বিবেক অগ্নিহোত্রীয়ে। কেপশ্যনত লিখিলে, হিন্দু সংখ্যাগরিষ্ঠ হোৱা এখন দেশত কাশ্মীৰৰ হিন্দুৰ নৰসংহাৰ দেখুৱাৰ বাবে ভোগ কৰিবলগীয়া পৰিণামেয়া। এই কেপশ্যনেৰে হয়তো অগ্নিহোত্রীয়ে কৈছে কাশ্মীৰ ফাইলছ ৰিলিজ হোৱাৰ পাছত তেওঁ পোৱা ভাবুকিৰ কথা। তাৰ পাছতে তেওঁ পৰিল ৰাইজৰ ৰোষত। সকলোৱে ক'লে এয়া কৰদাতাৰ ধনৰ শৰাধ। বহুতে সমালোচনা কৰিলে অগ্নিহোত্রীক, ক'লে আপুনি চিন্তিত হোৱাৰ অভিনয় কৰে। দুই এজনে ক'লে আমাৰ কৰৰ টকাৰে নিৰাপত্তা লৈছে, নিজৰ ছবি আকৌ কৰমুক্ত কৰে। বহুতৰ মতে শ্ব অফ কৰিছে বিবেক অগ্নিহোত্রীয়ে। যোৱা মাৰ্চত ছবিগৃহলৈ আহিছিল বিবেক অগ্নিহোত্রীৰ ছবি দ্য কাশ্মীৰ ফাইলছ। মুক্তিৰ লগে লগেই দেশজুৰি তীব্ৰ প্ৰতিক্ৰিয়াৰ সৃষ্টি কৰিছিল ছবিখনে। ছবিখনত বিবেক অগ্নিহোত্রীৰ বিভাজনকামী মনোভাৱ স্পষ্টকৈ প্ৰকাশ পাইছে। আন একাংশৰ মতে সত্যৰ উপস্থাপন ছবিখনত। এনে বিতৰ্কৰ মাজতেই ভাবুকিও আহিছিল বিবেক অগ্নিহোত্রীলৈ। তাৰ পাছতেই ৱাই কেটেগৰীৰ নিৰাপত্তা প্ৰদান কৰা হৈছিল বিবেক অগ্নিহোত্রীক। সেই নিৰাপত্তাৰক্ষীকেই লগত লৈ এনেকৈ মৰ্নিং ৱাকলৈ ওলাল পৰিচালক বিবেক অগ্নিহোত্রী। নিউজ ডেস্ক, টাইম 8।